নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত আমি ক্লাছ টেনৰ দুই নম্বৰ লেচন বিজ্ঞানৰ দুই নম্বৰ লেচন এফ চিড খাৰুক আৰু লৱণ এই পাঠটোৰ পৰা অনুশীলনী আৰু যি আমাৰ প্ৰশ্নাৱলী আছে এই প্ৰশ্নাৱলীবিলাকৰ ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰবিলাকৰ বিষয়ে আমি আলোচনা কৰি আছোঁ কোনবিলাক পৰীক্ষা আগৰ পৰীক্ষাবিলাকত আহি গৈছে সেইবিলাকো আমি লগে লগে আলোচনা কৰিছোঁ আৰু এই প্ৰশ্নাৱলী বা অনুশীলনী আমাৰ এইটো হৈছে ছেকেণ্ড পাৰ্টটো ফাৰ্ষ্ট পাৰ্টটো ইতিমধ্যে আমি আলোচনা কৰিছোঁ যদি আপোনালোকে চোৱা নাই ডেছক্ৰিপশ্যনত মই তাৰ লিংক দিছোঁ তাত গৈ আপোনালোকে চাই ল'ব পাৰিব তাতো যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ আলোচনা কৰা হৈ গ'ল এই ভিডিঅ'টোত আমি বাকী যিখিনি প্ৰশ্নাৱলী ৰৈ গ'ল বা যিখিনি প্ৰশ্ন ৰৈ গ'ল সেই ৰৈ যোৱা প্ৰশ্নৰ উত্তৰবিলাকৰ বিষয়ে আলোচনা কৰিম তো প্ৰথম এটা প্ৰশ্ন লৈছোঁ আমাৰ প্ৰশ্নাৱলীৰ প্ৰশ্ন হয় মানে লেচনৰ মাজৰ যিখিনি প্ৰশ্ন আছিলে তাৰ প্ৰশ্ন তোমাৰ হাতত এ আৰু বি এটা দ্ৰব্য আছে দ্ৰব্য এৰ পি এইচৰ মান ছিক্স আৰু দ্ৰৱ বিৰ পি এইচৰ মান এইট কোনটো দ্ৰব্যত হাইড্ৰজেন আয়নৰ গ্ৰাহতা বেছি তাৰপিছত আৰু লগতে দিছে যে কোনটো আম্লিক আৰু কোনটো ক্ষাৰকীয় এই প্ৰশ্নটো আমাৰ কোনোবা এটা চনত চনটো ঠিক মনত নাই এই পৰীক্ষাটো মেট্ৰিক পৰীক্ষাত আহি গৈছে বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো মেট্ৰিক পৰীক্ষাত আহি গৈছে আৰু আপোনালোকে মই এটা মেট্ৰিক পৰীক্ষাৰ মানে প্ৰত্যেকটো লেচনৰ প্ৰশ্নটো ইতিমধ্যে কৰিছোঁ এই লেচনটোৰ মেট্ৰিক পৰীক্ষাত অহা প্ৰশ্ন দুহেজাৰ পোন্ধৰৰ পৰা দুহেজাৰ বিছৰলৈকে কি কি প্ৰশ্ন আহিছে আমি গোটেইখিনি কৰিছোঁ যদি আপোনালোকে চা চাই ল'ব কোনবিলাক প্ৰশ্ন ইম্পৰ্টেণ্ট হয় ত' এই প্ৰশ্নটোৰ উত্তৰটো হ'ব পি এইচৰ মান যিমানেই কম হ'ব সিমানেই হাইড্ৰজেন আইৰনৰ গাঢ় এটা বেছি হ'ব পি এইচ ছিক্সৰ মান পি এইচ এইটতকৈ কম গতিকে পি এই পি এইচ ছিক্সৰ হাইড্ৰজেন আইৰণৰ গ্ৰহটা বেছি হ'ব তাৰপিছত হ'ব এ দ্ৰব অৰ্থাৎ পি এইচ ছিক্স আম্লিক আৰু বি ড্ৰব পি এইচ এইট ক্ষাৰকীয় তাৰপিছত দুই নম্বৰ প্ৰশ্নটো লৈছোঁ যদি আখ আখৰবিলাক আপোনালোকে বুজি পোৱা নাই মই কৈ গৈছোঁ লিখি শুনি পেলাই আপোনালোকে লিখি ল'ব আৰু প্ৰশ্নবিলাকতো কিতাপত পাইয়ে যাব দ্ৰব্য এটাৰ প্ৰ প্ৰকৃতিৰ ওপৰত হাইড্ৰজেন আয়নৰ এইচ প্লাছ আয়নৰ গাঢ়তাৰ কি প্ৰভাৱ থাকে তো উত্তৰটো হ'ব এইচ প্লাছ আয়নৰ আয়নৰ গাঢ়তা বৃদ্ধি হোৱা মানেই দ্ৰব্যটো বেছি আম্লিক বুজায় এইচ প্লাছ আয়নৰ গাঢ়তাই দ্ৰব্যটোৰ আমলিক ধৰ্ম কিমান তীব্ৰতাক বুজায় নেক্সট প্ৰশ্নটো লৈছোঁ ক্ষাৰকীয় দ্ৰব্যত এইচ প্লাছ আয়ন থাকেনে যদি থাকে তেন্তে ই ইহঁত কিয় ক্ষাৰকীয় তো এই উত্তৰটো হ'ব ক্ষাৰকীয় দ্ৰবত এইচ প্লাছ আয়ন থাকিব পাৰে যেতিয়া ক্ষাৰকৰ দ্ৰবটো পানীৰ সৈতে যুক্ত কৰা হয় পানী এক দুৰ্বল দুৰ্বল ইলেক্ট্ৰলাইট সেয়েহে ই সহজে এইচ প্লাছ আৰু অ' এইচ মাইনাছ আয়নলৈ বিয়োজিত হৈ পৰে যদি এইচ প্লাছ আয়নৰ সংখ্যা অ' এইচৰ মাইনাছৰ আয়নৰ সংখ্যাতকৈ কম সেইবাবে সকলো মিলি দ্ৰবটো দ্ৰবটো ক্ষাৰকীয় হৈ পৰে ত' এই প্ৰশ্নটো এইটো উত্তৰ হ'ব আৰু এই পি ডি এফখন মানে এই লেচনটোৰ পৰা যিমানখিনি প্ৰশ্ন আছে গোটেইখিনিৰ পি ডি এফটো মই ড্ৰেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব তাৰপিছত বি চাৰি নম্বৰ প্ৰশ্নটো লৈছোঁ মাটিত কি অৱস্থাত কৃষক এজনে পোৰা চূণ বা কেলচিয়াম অক্সাইড বা লিথিয়াম শিথিলিত চূণ কেলচিয়াম হাইড্ৰ অক্সাইড বা চক কেলচিয়াম কাৰ্বনেট প্ৰয়োগ কৰিব বুলি ভাবা তো ইয়াৰ উ উত্তৰটো হ'ব খেতিৰ মাটিত প্ৰায়ে আমলিক হৈ পৰে খেতিৰ মাটিত থকা জৈৱ জৈৱ পদাৰ্থৰ বাবে মাটিবোৰ আমলিক হয় এই আমলিকতা হ্ৰাস কৰিবৰ বাবে খেতিৰ মাটিত এই পদাৰ্থসমূহ ব্যৱহাৰ কৰা হয় মানে আমি যিবিলাক চকৰ কথা ক'লে চূণৰ কথা ক'লে এইবিলাক ব্যৱহাৰ কৰা হয় এইখিনিয়ে আছিলে আমাৰ প্ৰশ্নাৱলী প্ৰশ্ন এতিয়া আহিলে অনুশীলনীৰ প্ৰশ্ন অনুশীলনীৰ পৰা কি কি প্ৰশ্ন আছে প্ৰথম প্ৰশ্নটো সুধৰটোৰ বাচিলা হৈছে এই প্ৰশ্নটোতো বহুতবাৰ আহিছে বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন মেট্ৰিক পৰীক্ষাত আহি গৈছে যদি আপোনালোকে মেট্ৰিক পৰীক্ষাৰ অহা প্ৰশ্নৰ ভিডিঅ'টো চোৱা নাই লিংকটো মই দিছোঁ ডেছক্ৰিপশ্যনত তাত গৈ আপোনালোকে চাই ল'ব পাৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব যথেষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হয় প্ৰথম প্ৰশ্নটো হৈছে এটা ডবৈ ৰঙা লিট মাছ নীলা কৰে ইয়াৰ পি এইচৰ মান হ'ব তো ৰঙা লিট মাছ নীলা কৰিলে মানে কি হ'ব এইটো খাৰক হ'ব তো খাৰক হ'লে মানে পি এইচ ওৱান ছেভেনতকৈ ওপৰত মানে ডিটো শুদ্ধ উত্তৰ হ'ব তাৰপিছত দুই নম্বৰ প্ৰশ্নটো লৈছোঁ এন এ অ' এইচ ড্ৰৱ এটাৰ টেন এম এল এ এইচিএল এটাৰ এইট এম এলক সম্পূৰ্ণৰূপে প্ৰশমিত কৰে যদি আমি একেটা এন এ অ' এইচ ড্ৰৱ টুৱেণ্টি এম এল লওঁ তেন্তে এইখিনি প্ৰশমিত কৰিবলৈ এইচিএল ড্ৰবৰ পৰিমাণটো ইয়াৰ উত্তৰটো হ'ব অপশ্যন ডিটো হ'ব ছিক্সটিন এম এল হ'ব তাৰপিছত প্ৰশ্নটো লৈছোঁ এটা ডবৈ লো লোৰৰ এটা ডবৈ গৰি গুৰি কৰি লোৱা কণীৰ খোলাৰ সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে গেছটো চূণ পানী খোলা কৰে তো ডবটোত থাকে এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন বি টু এইচিএল এইটো প্ৰশ্নও আহিছে মানে আমাৰ এই ল'শ্যনটো শুদ্ধটো যিমানকেইটা আহিছে কোনোবা নহয় কোনোবা এটা আহিছে চাৰি নম্বৰ প্ৰশ্নটো লৈছোঁ অজিনতাৰ চিকিৎসাৰ বাবে তলৰ কোনটো ধৰণৰ ঔষধ ব্যৱহাৰ কৰা হয় ত' ইয়াৰ উত্তৰটো হ'ব আম্লনাশক অপশ্যন চিটো শুদ্ধ উত্তৰ তাৰপিছত আহিলোঁ আমি পাঁচ নম্বৰ প্ৰশ্নলৈ সংঘটিত বিক্ৰিয়াৰ বাবে শব্দ সমীকৰণ আৰু সন্তুলিত সমীকৰণ লিখা মানে আমি শব্দৰে লিখিব লাগিব আৰু সন্তুলিত সমীকৰণ লিখিব লাগিব ইয়াৰ উত্তৰটো কেনেকুৱা হ'ব আমি চাওঁ প্ৰথম প্ৰশ্নটো দিছে যে লঘু ছালফিউৰিক এচিডে জিংক জিংকৰ গুৰিৰে সৈতে বিক্ৰিয়া ইয়াক আমি শব্দ সমীকৰণ যেতিয়া লিখোঁ তেনেহ'লে হ'ব জিংক প্লাছ ছালফেৰিক এচিড আৰু ইয়াৰ পৰা উৎপন্ন হৈছে জিংক ছালফেট প্লাছ হাইড্ৰজেন এইটো হ'ব আমাৰ শব্দ সমীকৰণ তাৰপিছত সন্তুলিত সমীকৰণটো হ'ব জেড এন প্লাছ এইচ টু এইচঅ' ফ'ৰ আৰু ইয়াৰ পৰা উৎপন্ন হৈছে জেড এনে জেড এন এছঅ' ফ'ৰ আৰু হাইড্ৰজেন এইচ টু নেক্সটটো আছে লঘু হাইড্ৰ ক্লৰিক এচিডে মেগনেছিয়ামৰ ফিটাৰ সৈতে বিক্ৰিয়া কৰে তো ইয়াৰ উত্তৰটো প্ৰথমে শব্দ সমীকৰণত আহি গ'ল আমাৰ মেগনেছিয়াম প্লাছ হাইড্ৰ'ক্লৰিক এচিড ইয়াৰ পৰা হৈছে মেগনেছিয়াম ক্ল'ৰাইড আৰু প্লাছ হাইড্ৰজেন ত' সন্তুলিত সমীকৰণটো হ'ব এম জি এইচ চি এল সন্তুলন কৰাৰ কাৰণে আমাৰ দুইটো আহিছে টু এইচ চি এল হ'ব আৰু এইফালে উৎপন্ন হৈছে এম জি চি এল টু প্লাছ এইচ টু আৰু আমি তাক মানে সমীকৰণটো লিখি পেলাই সন্তুলন কৰিব লাগিব তো সেইটো কাৰণে আমাৰ ইয়াত টুটো আহি গ'ল তাৰপিছত আমাৰ তিনি নম্বৰ প্ৰশ্নটোলৈ তিনি চি টোলৈ আহিলোঁ লঘু ছালফিৰিক এচিডে এলুমিনিয়াম পাউদাৰৰ সৈতে বিক্ৰিয়া ত' ইয়াৰ উত্তৰটো হ'ব এলুমিনিয়াম প্লাছ ছালফিউৰিক এচিড এলুমিনিয়াম ছালফেট প্লাছ হাইড্ৰজেন এইটো হৈছে শব্দ সমীকৰণ আৰু সন্তুলিত সমীকৰণটো হ'ল টু এ এল তাৰপিছত থ্ৰী এইচ টু এইচ অ' ফ'ৰ আৰু ইয়াৰ পৰা উৎপন্ন হ'ব এ এল টু এইচ অ' ফ'ৰ বেকেটৰ বাহিৰত থ্ৰী আৰু প্লাছ থ্ৰী এইচ টু নেক্সট ডিটো আহিলোঁ লঘু হাইড্ৰ'ক্লৰিক এচিডে লোৰৰ গুড়িৰ সৈতে বিক্ৰিয়া ত' লুৰৰ গুৰিক আমি আইৰণ বুলি কওঁ আইৰণ প্লাছ হাইড্ৰ'ক্লৰিক এচিড ইয়াৰ পৰা উৎপন্ন হৈছে আইৰণ ক্ল'ৰাইড প্লাছ হাইড্ৰ'জেন ত' ইয়াৰ সমীকৰণটো হ'ব এফ ই প্লাছ টু এইচ চি এল আৰু ইয়াৰ পৰা উৎপন্ন হৈছে এফ ই চি এল টু প্লাছ এইচ টু নেক্সট ছয় নম্বৰ প্ৰশ্নটো ওলাই আহিছোঁ ছয় নম্বৰ প্ৰশ্নটো আছে এলকহল আৰু গ্লুক'জৰ দৰে যৌগবোৰতো হাইড্ৰজেন থাকে কিন্তু ইহঁতে এচিড হিচাপে শ্ৰেণীভুক্ত কৰা নহয় কৰা হোৱা নাই ইয়াৰ প্ৰমাণ কৰিবলৈ এটা পৰীক্ষা বৰ্ণনা কৰা এটা পৰীক্ষাৰ সময়ত সহায়ত আমাক ইয়াত বৰ্ণনা কৰিবলৈ দিছে তো ইয়াৰ উত্তৰটো হ'ব এলক'হল এলকহল বুলি আমি ক'লোঁ ক'লে সাধাৰণতে ইথানলৰ কথা ল'ম এলকহল ইথানল লৈছোঁ ইথানল আৰু গ্লুক'জৰ ৰাসায়নিক সংকেত হ'ল চি এইচ চি টু এইচ ফাইভ অ' এইচ এইটো হৈছে ইথানলৰ সংকেত আৰু গ্লুক'জৰটো আমি জানোৱেই চি ছিক্স এইচ টুৱেল্ভ অ' ছিক্স দুয়োটা যৌগতে হাইড্ৰজেনৰ উপস্থিতি আছে কিন্তু এটাও এচিড ধৰ্ম নেদেখুৱাই এটা পৰীক্ষাৰ সহায়ত ইয়াক বৰ্ণনা কৰা হ'ল এটা বিকাৰত অলপমান গ্লুক'জ চি ছিক্স এইচ টুৱেল্ভ লোৱা হ'ল এখন কা ককৰ ককত দুটা গজাল দি তাৰ সহায়ত ছিক্স ভল্টৰ বেটেৰী সংযোগ কৰা হ'ল চাবিৰ সৈতে বাল্ব সংযোগ কৰা হ'ল ছুইচ দিয়াৰ লগে লগে বাল্বটো জ্বলি নুঠে এইটোৱে প্ৰমাণ কৰে যে গ্লুকজৰ মাজেৰে প্ৰৱাহ চালিত হোৱা নাই অৰ্থাৎ এইচ প্লাছ আইনৰ সৃষ্টি হোৱা নাই আকৌ যদি আমি এচিড এলক'হলটো লওঁ মানে চি টু এইচ ছিক্স এইচ ফাইভ অ' চিক্স চৰি চি টু এইচ ফাইভ অ' এইচ লওঁ লৈ পৰীক্ষাটো কৰা হয় তেন্তে একে পৰিঘটনা সংঘটিত হ'ব ইয়াৰ পৰা প্ৰমাণ হয় গ্লুক'জ বা এলকহলে এচিডৰ ধৰ্ম নেদেখুৱাই মানে এইটো আমাৰ পৰীক্ষাটো এইটো কি কৰিছোঁ আমি এটা পাত্ৰ লৈছোঁ আৰু ইয়াত আমি কি কৰিছোঁ গ্লুক'জৰ দ্ৰব্য বা এলকহলৰ দ্ৰব্য লৈছোঁ আৰু এইটো এটুকুৰা ককৰ টুকুৰা লৈছোঁ এই টুকুৰাটো দুটা গজাল আছে গজালটো এইটো বেটেৰীৰ লগত আমি সংযোগ কৰিছোঁ এটা বাল্ব আছে আৰু এটা ছুইচ দিছোঁ তো ইয়াত ছুইচটো দিয়াৰ লগে লগে মানে বাল্বটো জ্বলিব লাগিছিলে কিন্তু নজ্বলে কাৰণ এই যিটো আমাৰ দ্ৰব্য আছে এই দ্ৰব্যটোত মানে হাইড্ৰজেন আইনৰ সৃষ্টি হোৱা নাই হাইড্ৰজেন আইনৰ সৃষ্টি হ'লে কি হ'ব বিদ্যুৎ প্ৰবাহিত হয় এইটো হ'ব ইয়াৰ উত্তৰটো নেক্সট প্ৰশ্নটো সাত নম্বৰ প্ৰশ্নটোলৈ আহোঁ পাতিত পানীয়ে বিদ্যুৎ সৰবৰাহ নকৰে কিন্তু বৰষুণৰ পানীয়ে কৰে কিয় তো ইয়াৰ উত্তৰটো হ'ব পাতত পানীত কোনো ধৰণৰ যৌগ যেনে এচিড সাৰক লবণ আদি দ্ৰবীভূত হৈ নাথাকে সেইবাবে ই বিদ্যুতৰ কুপৰিবাহিক কিন্তু বৰষুণৰ পানীত দ্ৰৱণীয় অম্ল যেনে কাৰ্বনেট কাৰ্বনিক এচিড ছালফৰিক এচিড আদি দ্ৰবীভূত হৈ থাকে সেইবাবে বৰষুণৰ পৰিমাণে বৰষুণৰ পানী কিছু পৰিমাণে আম্লিক আৰু ইয়াৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হয় এইটো হ'ব ইয়াৰ উত্তৰটো তাৰপিছত আঠ নম্বৰ প্ৰশ্নটো পানীৰ অনুপস্থিতিত এছ এচিডে এচিড ধৰ্ম প্ৰদৰ্শন নকৰে কিয় উত্তৰটো হ'ব এচিডে পানীৰ উপস্থিতিত বিয়োজিত হৈ আয়নৰ সৃষ্টি কৰে মানে এইচ প্লাছ আইন সৃষ্টি কৰে সেইবাবে পানীৰ অনুপস্থিতিত এচিড ধৰ্ম প্ৰদৰ্শন নকৰে আৰু যদি তাত পানীৰ নাথাকে এইচ প্লাছ আইন সৃষ্টি নহ'ব তো সেইটো কাৰণে এচিডৰ ধৰ্ম নেদেখুৱায় তাৰপিছত ন নম্বৰ প্ৰশ্নটো পাঁচটা দ'ব এ বি চি ডি আৰু ই সাৰ্বজনীন সূচকেৰে পৰীক্ষা কৰাত পি এইচৰ মান ক্ৰমে ফ'ৰ ওৱান ইলেভেন ছেভেন আৰু নাইন দেখুওৱা হৈছে তো কোনটো দিব কি এক নম্বৰত খুলিছে প্ৰথম প্ৰথম কি হ'ব পি এইচ ছেভেন যোনটো ডি টো আমাৰ প্ৰথম হ'ব পি এইচ ছেভেন তাৰপিছত তীব্ৰ খাৰক তীব্ৰ খাৰক যাৰ পি এইচৰ মান আটাইতকৈ বেছি চি টো হ'ব ইলেভেন দিয়া আছে তাৰপিছত তীব্ৰ আম্লিক যোনটো পি এইচৰ মান একেবাৰে কম বি দিয়া আছে ওৱান দিয়া আছে ত' বি টো হ'ব তাৰপিছত ডি টো মিডু আম্লিক মানে কম পৰিমাণে কিন্তু ছেভেনতকৈ কম আৰু পি এইচ অমান কম হ'ব কিন্তু ছেভেনতকৈ কম কিন্তু একেবাৰে যোনটো কম আছে তাতকৈ অকণমান বেছি আৰু ত' এইটো এ টু হ'ব কাৰণ ফ'ৰ দিয়া আছে আৰু মৃডুৰ খাৰকটো হ'ব ই হ'ব নাইন দিয়া আছে তাৰপিছত আহিলোঁ দহ নম্বৰ প্ৰশ্নটোলৈ পৰীক্ষা নলত এ আৰু বি ৰ সমান সমান দৈৰ্ঘ্যৰ দুডাল মেগনেছিয়ামৰ ফিটা লোৱা হ'ল পৰীক্ষা নল এত হাইড্ৰ ক্লৰিক এচিড আৰু পৰীক্ষা নল বি এচিটিক এচিড যোগ কৰা হ'ল এচিড দুইটা গাঢ়তা একে আৰু একে পৰিমাণৰ লোৱা হ'ল কোনটো পৰীক্ষা নলীত বেছি বুৰবৰণি ওলাব আৰু কিয় তো মানে এটা পৰীক্ষা নলীত কি কৰিছে এডাল মেগনেছিয়াম লোৱা ফিটাত মানে দুইটাতে মেগনেছিয়াম লৈছে আৰু এটা দ্ৰবত এটা নলীত কি কৰিছে এচিডিক এচিড দিছে আৰু এটা নলীত হাইড্ৰ'ক্লৰিক দিছে আৰু দুইটা সমান পৰিমাণে দিছে তো এটাত মানে বুৰবৰণি শব্দ বেছি ওলায় তাৰ কাৰণটো সুধিছে তো ইয়াৰ উত্তৰটো হ'ব বুৰবুৰণি শব্দৰ সৃষ্টি হোৱাৰ কাৰণ হৈছে হৈছে এচিড আৰু ধাতুৰ মাজত বিক্ৰিয়াৰ ফলত উৎপন্ন হোৱা হাইড্ৰজেন গেছ যি হাইড্ৰজেন গেছ উৎপন্ন হয় এই হাইড্ৰজেন গেছে বুৰ্বৰ্তিৰ সৃষ্টি কৰিছে আৰু ইয়াত আমাক বিক্ৰিয়া হিচাপে দেখুওৱা হৈছে এম জি প্লাছ এ চি টু এ চি এল ইয়াৰ পৰা মেগনেছিয়াম ক্লোৰেইড আৰু হাইড্ৰজেন উৎপন্ন হৈছে আৰু নেক্সট বিক্ৰিয়াটোত মেগনেছিয়াম প্লাছ এচিটিক এচিড লোৱা হৈছে আৰু ইয়াৰ পৰা মেগনেছিয়াম এচিটেড আৰু হাইড্ৰজেন গেছ উৎপন্ন হৈছে যিহেতু এইচিএল আৰু এইচিটিক এচিড মানে চি এইচ থ্ৰী চি অ' অ' এই চতকৈ এ চি এলটো মানে এচিটিক এচিডতকৈ বেছি তীব্ৰ সেইবাবে পৰীক্ষা নল এটবিধকৈ বেছি বুৰবুৰণিৰ সৃষ্টি হ'ব তাৰপিছত আমাৰ এঘাৰ নম্বৰ প্ৰশ্নটো কেঁচা গাখীৰত পি এইচৰ মান ছিক্স ই দৈত পৰিণত হ'লে পি এইচ সলনি হ'বনে বাখ্যা কৰা তো ইয়াৰ উত্তৰটো হ'ব যেতিয়া গাখীৰ দৈত পৰিণত হয় পি এইচৰ মান কমি যায় গাখীৰত থকা লেকটিক চৰি লেক্টছ গাখীৰত থকা লেকটছ লেক্টিক এচিডলৈ পৰিৱৰ্তন হয় সেয়েহে পি এইচৰ মান কমি যায় তাৰপিছত আহিলোঁ আমি বাৰ নম্বৰ প্ৰশ্নটোলৈ এজন গোৱালে কেঁচা গাখীৰত সামান্য পৰিমাণে বেকিং চ'দা যোগ কৰিলে দুটা প্ৰশ্ন দিছে এতিয়া কিয় তেওঁ বে কেঁচা গাখীৰত পি এইচৰ মান ছিক্সৰ পৰা সামান্যভাৱে ক্ষকীয় কৰি ল'লে ইয়াৰ উত্তৰটো হ'ব গাখীৰত যদি কিছু পৰিমাণে খোৱা চ'দা মিলোৱা হয় তেতিয়া ই সহজে লেকটিক এচিডত পৰিৱৰ্তন নহয় মানে পটককৈ দৈ হৈ নাযায় সেইটো কাৰণে মিহলি কৰা তাৰপিছত বি প্ৰশ্নটো দিয়া আছে এই গাখীৰখিনি দৈত পৰিণত হ'বলৈ কিয় বেছি সময় লাগে তো ইয়াৰ উত্তৰটো হ'ব গাখীৰখিনি দৈত পৰিণত হ'বলৈ বেছি সময় লগাৰ কাৰণ হ'ল ইয়াত থকা লেকটিক এচিডে প্ৰথমে খাৰক প্ৰশমিত কৰিব লাগিব নেক্সট তেৰ নম্বৰ প্ৰশ্নটো যিহেতু আমাৰ নতুন চিলেবাছৰ অনুসৰি পৰা নাই কাৰণ এইটো প্লাছৰ অফ পেৰিছৰ কথা আছিলে এইটো আমাৰ নতুন ছিলেবাছৰ ভিতৰত পৰা নাই বাদ পৰিছে ত' সেইটো কাৰণে এইটো আমি আলোচনা নকৰোঁ নেক্সট ষোল্ল নম্বৰটো শেষৰ প্ৰশ্নটো আলোচনা কৰিম প্ৰশমন বিক্ৰাক আগবোলে উদাহৰণ দিয়া ত' প্ৰশমন হ'ল এচিড আৰু ক্ষাৰকৰ মাজৰ বিক্ৰাক প্ৰশমন বিক্ৰিয়া বোলে আৰু ইয়াৰ উদাহৰণটো আমি দিছোঁ এ চি এল প্লাছ এন এ অ' এইচ আৰু ইয়াৰ পৰা ছ'ডিয়াম ক্লৰাইড আৰু প্লাছ পানী উৎপন্ন হৈছে তো এইখিনি আছিলে এই আমাৰ দুই নম্বৰ লেচনটোৰ সম্পূৰ্ণ যিমানখিনি প্ৰশ্ন আছে আটাইখিনি প্ৰশ্নৰ প্ৰশ্নৰ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক যাতে সকলোৱে এই ইম্পৰ্টেণ্ট ভিডিঅ'টো পায় আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ